300 টাকা পোয়া? বাপরে বাপরে, পাগলা হয়েছে। তিনটে ইংরেজি এইচি তোর কি এই লোকেল নাকি? এ টিংরে মাছ 300 টাকা পোয়া, 300 টাকা পোয়া টিংরে মাছ। পাগলা হয়ে গেছো গাইস, সঁচাকৈ পাগলা হয়ে গেছো আজি মই। হে তাঁতল পাৰাত আছো, এ কটাবাৰী বুলি কয় এইখিনি গড়চুকৰ ওচৰত। এই মাছ কি মাল নাকি? 300 টকা, 300 টকা। তথাপিতো ল'ব লাগিব অলপ হ'লেও, বাৰু চাই লওঁ পৰিৱেশ। মানুহ মৰি যাব, 300 টকা পোৱা খাব বাৰু, মানুহ নাখাওঁ নহয় এতিয়া। এতিয়া আমাৰ খাব মন গ'লে আমি খাব নোৱাৰিম না দাদা। ক'ৰ পৰা আছে মাছটো? হা, ৰামপুৰ। মাছৰ মাছ ক'ত দিব? 300 টকা পোৱা, বাপৰে বাপৰে।